নমস্কাৰ মই নৱজিতে টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে এল পি আৰু ইউ পিত কিমান কিমান কাট অফ কমাৰ সম্ভাৱনা আছে, কোনকেইখন জিলাত কিমান কাট অফ কমিব সেই সম্পৰ্কে হয়তো আপোনালোকে জানিব বিচাৰিব। কাৰণ বিভিন্নজনে বিভিন্ন প্ৰশ্ন কৰি থাকে, কমেণ্ট ছেকশ্যন জনাই থাকে যে এইকেইখন জিলাত কাট অফ কমাৰ পূৰ্ণ সম্ভাৱনা আছেনে নাই সেই সম্পৰ্কে হয়তো তেওঁলোকে জানিব বিচাৰে। গতিকে আজি মই এই ভিডিঅ'টোৰ যোগেদি পাঁচখনমান জিলা আপোনালোকক বাছনি কৰি দিম, সেইকেইখন জিলাত কাট অফ কমাৰ সম্ভাৱনা পূৰ্ণ আছে। যিহেতু পাঁচখন জিলা বাছনি কৰিছোঁ, তাত এল পিত কাট অফ কমাৰ পূৰ্ণ সম্ভাৱনা থাকিব। সেইকেইখন জিলা হৈছে ধুবুৰী, ধেমাজি, মৰিগাঁও, কাছাৰ আৰু তিনিচুকীয়া। এইকেইখন জিলাত কাট অফ কমাৰ পূৰ্ণ সম্ভাৱনা থাকিব, কাৰণ তাত এল পিত কাট অফ কমাৰ সম্ভাৱনা বেছি থাকিব। ইউ পিত তাত কাট অফ কমাৰ সম্ভাৱনা থাকিব, কিন্তু এল পিত বেছিকৈ কমাৰ সম্ভাৱনা আছে এইকেইখন জিলাত। আৰু ঠিক তেনেধৰণে কোনকেইখন জিলাত কাট অফ কমাৰ সম্ভাৱনা খুব কম থাকিব, মানে এল পিটো বেছি নকমে, মানে যিখন জিলা আপোনালোকৰ নাম কম সেইখন জিলাত আপোনাৰ জানেই যে প্ৰায় সাত আঠখনমান জিলাত কাট অফ কমাৰ সম্ভাৱনাটো খুব কম থাকে। মানে সেইকেইখন জিলা হৈছে শোণিতপুৰ, নগাঁও, কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেল, লখিমপুৰ, যোৰহাট, ডিব্ৰুগড় আৰু বৰপেটা। এইকেইখন জিলাত এল পিটো কাট অফ কমাৰ সম্ভাৱনাটো খুব কম থাকে, মানে কমে কিন্তু বেছি নকমে। মই যিখন জিলাৰ নাম কৈছোঁ সেইখন জিলাত এল পিত যথেষ্ট কাট অফ কমাৰ সম্ভাৱনা থাকিব। কাৰণ এইকাৰণে ক'ব বিচাৰিছোঁ যে আগতেও ঠিক তেনেধৰণে মই কাট অফৰ ক্ষেত্ৰত বহুখিনি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ। 2019 চনতো মই বহুখিনি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ, তাত গম পাইছিলোঁ যে কেইখনমান জিলাত কাট অফ বহুত কমি যায়। আৰু সেইমতে তেওঁলোকক মই এপ্লাই কৰাৰ এটা সুযোগ দিছিলোঁ। এইবাৰো ঠিক তেনেকৈ মই জিলাত নিৰ্বাচন কৰি দিয়া নাই, কাকো জিলা নিৰ্বাচন কৰি দিয়া নাই, কি তেওঁলোকে নিজেই নিৰ্বাচন কৰিছে। তিনিখনকৈ জিলা ইতিমধ্যে বাছনি কৰাৰ সুবিধাটো দিছে। সেই তিনিখন জিলাত কিছুমানৰ ধৰক নাম আহিছে, কিছুমানৰ অহা নাই, কিছুমান ডিষ্ট্ৰিক্টত বহুত কমি গৈছে কাট অফ। এতিয়া ধৰক আগৰ দৰে কাট অফ নকমে, যিসকলৰ ধৰক এল পি আৰু ইউ পিত ডাবল লেভেল আহিছিলে সেইসকলৰ ইতিমধ্যে নাম কেইবাখনো জিলাৰ পৰা যিহেতু কৰ্তন কৰি দিছে, যিকোনো এখন জিলাত যিহেতু বাছনি কৰাৰ সুযোগ দিছে। গতিকে এই প্ৰচেছটো থকাৰ কাৰণে এইবাৰ যথেষ্ট কাট অফ কমাৰ সম্ভাৱনা আছে, কিন্তু ইমানো নকমে যে আগৰ দৰে যিধৰণে কমিছিলে এইবাৰ সিমান নকমে, অলপ অলপ কাট অফ কমাৰ সম্ভাৱনা থাকিব। কাৰণ যিহেতু আগতে কাট অফ কমি গ'ল, এতিয়া কিমান কাট অফ কমাৰ সম্ভাৱনা থাকিব, এতিয়া বেছি নকমে। কাৰণ ইতিমধ্যে জানেই যে আগতে যিসমূহ প্ৰভিজনেল মেৰিটছ প্ৰকাশ হৈ গৈছে তাত কাট অফ কমিছে, প্ৰায় কমি গৈছে। কিন্তু এইবাৰ ধৰক আগতে ধৰক 7 কমিছিলে, এতিয়া কি কমিব, হয়তো 5 কমাৰ সম্ভাৱনা থাকিব পাৰে, এনেকুৱা ধৰণৰ হ'ব পাৰে। বা কোনোবাখন জিলাত হয়তো 3-4 কমিব পাৰে, কোনোবাখন জিলাত হয়তো 7 কমি যাব পাৰে, এনেকুৱা ধৰণৰ সম্ভাৱনা আছে। কিন্তু বেছি নকয়, মেক্সিমাম হয়তো 5 বা 7লৈ কমিব পাৰে, মেক্সিমাম তাতকৈ নকমে। আগতে হয়তো 10 কমিব পাৰে কোনোবাখন জিলাত, কিন্তু এইবাৰ সিমান নকমে, কাৰণ ইতিমধ্যে এবাৰ কমি গৈছে। কাৰণ এতিয়া যিহেতু এল পি বা ইউ পিলৈহে যাব, এনেকুৱা উইথড্ৰ কৰা মানুহ বেছি নাথাকিব। কাৰণ জানেই যে ইতিমধ্যে যিসকলে ধৰক ডাবল ডাবলকৈ পাই থৈছে, প্ৰায়বিলাকৰ নাম ইতিমধ্যে চেক কৰিলে আপোনাৰ ওলাই যাব, যে যদিহে আপোনাৰ মেধালিকাসমূহ চেক কৰে ওলাই যাব, বহুখিনি প্ৰাৰ্থী ওলাই যাব ডাবল ডাবলকৈ পাই থকা। গতিকে তেনেকৈ কিমানখন জিলাত বা তেওঁলোকৰ নাম আছে, গতিকে সেই ক্ষেত্ৰত হয়তো বহুতে জানিব বিচাৰে, আৰু কোনকেইখন জিলাত কিমান কাট অফ কমাৰ সম্ভাৱনা থাকে সেই সম্পৰ্কে বহুতে জানিব বিচাৰে। গতিকে সেইকাৰণে মই এই ভিডিঅ' যোগেদি ক'ব বিচাৰিছোঁ যে যিখন জিলা ইতিমধ্যে বাছনি কৰি দিছোঁ যে পাঁচখন জিলা ধুবুৰী, ধেমাজি, মৰিগাঁও আৰু কাছাৰ, এইকেইখন জিলাত কাট অফ কমাৰ পূৰ্ণ সম্ভাৱনা থাকিব। আৰু লগতে শোণিতপুৰ, নগাঁও, মৰিগাঁও, কামৰূপ মেট্ৰ', লখিমপুৰ, যোৰহাট, ডিব্ৰুগড় আৰু বৰপেটা, এইকেইখন জিলা এখন জিলাত এল পি ইমান নকমে, কিন্তু যিকেইখন জিলাৰ নাম কৈছোঁ ধুবুৰী, ধেমাজি, মৰিগাঁও, কাছাৰ আৰু তিনিচুকীয়া, এইকেইখন জিলাত এল পিত কাট অফ কমি যাব। মানে ইউ পিত কাট অফ কম কমিব, কিন্তু এল পিত বেছিকৈ কমিব, যিহেতু এল পি পৰা ইউ পিলৈ যাব, কিন্তু ইউ পি পৰা এল পিলৈ নামি নিদিয়ে। ধৰক এতিয়া এজন প্ৰাৰ্থীয়ে তেওঁ ইউ পিত পাইছে ধুবুৰীত, এল পিত পাইছে আপোনাৰ তেওঁ লখিমপুৰত, কিন্তু তেওঁ ঘৰ যদি লখিমপুৰত তেতিয়াহ'লে তেওঁ এল পিতে ল'ব পাৰে, এনেকুৱা ধৰণৰ আছে। গতিকে কিছু প্ৰাৰ্থীয়ে তেনেকুৱা ধৰণৰ কৰিব, কিন্তু প্ৰায়বিলাক প্ৰাৰ্থীয়ে ইতিমধ্যে ইউ পিতে যাব বিচাৰিব, কাৰণ যিহেতু ট্ৰেঞ্চফাৰ হ'ব পাৰে, গতিকে ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত যিহেতু ব্যৱস্থাটো আছে, সেইকাৰণে এল পি বা ইউ পিলৈ যাব বেছিভাগ, কিন্তু ইউ পি বা এল পিলৈ নামি নিদিয়ে। ধৰি লওক এজন প্ৰাৰ্থী, তেওঁ ঘৰ হ'ল লখিমপুৰত, তেওঁ ইউ পিত পাইছে ধুবুৰীত আৰু এল পিত পাইছে তেওঁ লখিমপুৰত, তেওঁ হয়তো এল পিত লখিমপুৰতো কৰিব পাৰে। এনেকৈ হয়তো কিছুমান ডিষ্ট্ৰিক্টত হওক এতিয়া এল পিতে ৰখি যায় কিছুমান প্ৰাৰ্থী, কিছুমান প্ৰাৰ্থী আকৌ নহয়, তেওঁলোকে ভাবে যে নাই, যিহেতু ইউ পিত কৰাটো মোৰ বেছি ভাল হ'ব, যদিও ডিষ্ট্ৰিক্টখন ভাল নহয় তথাপিও মই যাম, এনেকুৱাকৈ প্ৰাৰ্থী আছে কিছুমান প্ৰাৰ্থী। তেওঁলোকে কি কয়, ইউ পিত তেনেকৈ গুচি যায় ধুবুৰীত, ধুবুৰীত ধৰক তেনেকৈ মানে কাট অফ কি হয়, কমি যায়, কেতিয়াবা বাঢ়ে কেতিয়াবা কমে, কি
কিন্তু আগতে প্রায় কমি গৈছিলে 2021 চনত ধুবুরীত এপ্লাই কৰা মানুহ নাছিলে কিন্তু আজি দেখতো উপায় নাই ধুবুরীত বহুতে এপ্লাই কৰে যদিও দূৰ হয় তথাপিও এপ্লাই কৰে বহুতে হদিয়া ধুবুরী কোনো কৰিব নিবিচাৰে গতিকে যি সকল পাৰ্টিয়ে উছৰতে পাই যায় হক সোৱালীখিনি ক্ষেত্ৰত যে তেওঁলোকৰ কিছু সমস্যা থাকে এই সমস্যাৰ কাৰণে আঁতৰ কৰিব নিবিচাৰে তেওঁলোকে চাকৰি নকৰে তেনেকৈ চাকৰি বহুতে এৰি দিছে আৰু ঠিক তেনেকৈ বোৱাৰী মানুহবিলাকেও ঠিক তেনেকৈ আঁতৰলৈ যাব নিবিচাৰে বিশেষকৈ ওচৰতে কৰিব বিচাৰে তেওঁ হোম ডিষ্ট্ৰিক্টখন কি হয় সেইটো চাই পেলাই তেওঁ এপ্লাই কৰে তেওঁ ওচৰতে এপ্লাই কৰে কিছুমানে হয়তো আঁতৰত এপ্লাই কৰে কৰে যদি তেওঁ চাকৰিটো নকৰে এৰি দিয়ে মানে এনেকুৱা ধৰণৰ সমস্যা ইতিমধ্যে মই পাইছোঁ সেই সমস্যাখিনিৰ ক্ষেত্ৰত আমাক জনাইছে বহু ক্ষেত্ৰত যে তেওঁলোকে ট্ৰেঞ্চফাৰ ল'ব বিচাৰে ট্ৰেঞ্চফাৰ ক্ষেত্ৰত বহুতে ইতিমধ্যে লাগি আছে যে মিছিল ট্ৰেঞ্চফাৰ হ'ব লাগে বহুতে মিছিল ট্ৰেঞ্চফাৰ কৰিব পৰা নাই এনেধৰণৰ সমস্যা কিছুমান থাকে সেইকাৰণে জিলা নিৰ্বাচনৰ ক্ষেত্ৰত সতৰ্ক হৈ পৰিছে কাৰণ আগত যিহেতু তেওঁলোক ভুক্তভোগী গতিকে সেইসকল প্ৰাৰ্থীয়ে আৰু দ্বিতীয়বাৰ ভুল নকৰে সেইকাৰণেই কিছুমান ডিষ্ট্ৰিক্টত কাট অফ কমিব কিছুমান ডিষ্ট্ৰিক্টত কাট অফ বাঢ়িব পাৰে মানে এনেকুৱা ধৰণৰ হয় বা এতিয়া কাট অফ বঢ়া কমা নাথাকে মানে যিহেতু কমিবহে এতিয়া বাঢ়িবলৈ নাথাকে কমিব মানে কম কমিব এনেকুৱা ধৰণৰ হ'ব যিখন ডিষ্ট্ৰিক্ট ইতিমানে মই দিছোঁ আপোনাক বাছনি কৰি দিছোঁ এইখন মোৰ ফালৰ পৰা এটা সম্ভাৱনাহে দিছোঁ যে এইটো যে একুৰেট হ'ব এইটো নহয় হয়তো নহ'বও পাৰে গতিকে যিখন জিলা ইতিমধ্যে বাছনি কৰি দিছোঁ সেইখন জিলাৰ যদি আপোনালোকে এপ্লাই কৰিছে তেতিয়াহ'লে সেইখন জিলাত কাট অফ কমাৰ সম্ভাৱনাটো খুবেই বেছি আছে গতিকে যিসকল প্ৰাৰ্থীয়ে ধৰক অলপ অলপ নবকাত তেওঁলোক বঞ্চিত হৈ আছে সেইসকল প্ৰাৰ্থীয়ে তৃতীয়খন মেহেলিকাত নাম আচলতে সক্ষম হ'ব এটা ভাল খবৰ আহিব তেওঁলোকৰ কাৰণে আৰু বহু পৰীক্ষাৰ বাট চাই আছে যে তৃতীয়খন মেহেলিকা যথেষ্ট পৰিৱৰ্তন হ'ব পৰিৱৰ্তন হোৱাটো হ'ব কিন্তু ইমানো পৰিৱৰ্তন নহয় এইখিনি আছিলে আজিৰ এই ভিডিঅ'টোত আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক এটা কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰিব ধন্যবাদ।